নমস্কার খারখোৱা আন এটি নতুন বিদ্যালয় সকলকে স্বাগতম জানাইছো। আজি এটা নতুন চ্যালেঞ্জ লৈছো। আজি চ্যালেঞ্জত ভাত আৰু কণীর দম আছে, লগত কাঁচা পেঁয়াজ আৰু নেমু লৈ লৈছো। খাই মজা লাগবো, পুরা খাই দিয়া তামাম খাম। তে বৰ বেছি দেরি নকৰো, চ্যালেঞ্জটো আৰম্ভ কৰো। আপোনালোকে চাই থাকক কোন হাৰিব কোন জিকিব। 1 2 3 ষ্টার্ট। ফিনিশ চাফা কৰি দিলোঁ। মোৰ আগত খোৱাই গ'ল, তো মই যাই আলোঁ। তো গাই চেলেঞ্জটো কৰি বহুতেই বেছি ভাল লাগিল, তাতকৈ বেছি ভাল লাগিল খাই পেলাই। ধুনীয়া টেষ্ট হৈছে আঞ্জাটো। যদি ভিডিঅ'টো ভাল লাগিল তেন্তে লাইক কৰি দিব, লগতে ভিডিঅ'টো শ্বেয়াৰ কৰি দিব আৰু আমাৰ চেনেলটো ছাবস্ক্ৰাইব কৰি দিব।